টিহু বিধানসভা সমষ্টিৰ নৱ নিৰ্বাচিত পঞ্চায়ত জনপ্ৰতিনিধিসকলক সম্বৰ্ধনা নলবাৰী জিলাৰ চামতা ৰুক্কৰ কলা পৰিষদত দেওবাৰে টিহু বিধানসভা সমষ্টিৰ অন্তৰ্গত কংগ্ৰেছৰ নৱ নিৰ্বাচিত পঞ্চায়ত জনপ্ৰতিনিধিসকলক আনুষ্ঠানিকভাৱে শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰা হয় এই উপলক্ষে কংগ্ৰেছ এখন দলীয় সভা অনুষ্ঠিত কৰা হয় মধুপুৰ মণ্ডল কংগ্ৰেছৰ সভাপতি দিলীপ পাঠকৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাত নলবাৰী জিলা কংগ্ৰেছ সভাপতি ৰাতুল পাটোৱাৰী নলবাৰী বিধানসভাৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা মানৱ অধিকাৰ কৰ্মী জ্ঞানেন চক্ৰৱৰ্তী বৰক্ষেত্ৰে পশ্চিম নলবাৰী জিলা পৰিষদৰ বিজয় প্ৰাৰ্থী আব্দুল কাদিৰ যুৱ কংগ্ৰেছ মহিলা কংগ্ৰেছ মণ্ডল কংগ্ৰেছৰ উপৰিও কংগ্ৰেছৰ কেইবাগৰাকীও শীৰ্ষ নেতা উপস্থিত থাকে সভাত সদ্য ফলাফল ঘোষিত পঞ্চায়ত নিৰ্বাচনত চল্লিছ নম্বৰ টিহু বিধানসভা সমষ্টিৰ অন্তৰ্গত জিলা পৰিষদ আঞ্চলিক পঞ্চায়ত আৰু গাঁও পঞ্চায়তৰ কংগ্ৰেছৰ নিৰ্বাচিত বুথ সদস্যসকলক একোখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱা হয় টিহু সমষ্টিৰ অন্তৰ্গত বিগত পঞ্চায়ত নিৰ্বাচনত যিসকল বিজয়ী আৰু পৰাজিত প্ৰাৰ্থীয়ে আমাৰ দলক প্ৰতিনিধিত্ব কৰি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল সকলোকে আমি আমন্ত্ৰণ জনাইছিলোঁ এটা সম্বৰ্ধনা অনুষ্ঠান ৰাখিছোঁ লগতে পৰ্যালোচনা সভা এইখন আমাৰ এসপ্তাহ আগত আছিলে বৰষুণৰ বাবে আমি কেঞ্চেল কৰিছিলোঁ পৰ্যালোচনা অবিহনে এটা দলে সুগতি লাভ কৰিব নোৱাৰে বিগত নিৰ্বাচনত জিলা কংগ্ৰেছৰ সভাপতি হিচাপে মৌৰ বা এই সমষ্টিৰ বিগত নিৰ্বাচনৰ কংগ্ৰেছ দলৰ বিধানসভাৰ প্ৰাৰ্থী হিচাপে ব্লক কংগ্ৰেছ মণ্ডল কংগ্ৰেছ যুৱ কংগ্ৰেছ এন এছ ৱাই সেৱা দল মহিলা কংগ্ৰেছ সকলোবিলাক দলৰ আমাৰ কৰ্মীসকলে বুথ কংগ্ৰেছ মণ্ডল কংগ্ৰেছে কি কি ভুল কৰিলে সেই ভুলবিলাক আমি অপেন মঞ্চত আজি সকলোকে মন খুলি কথা পাতিবলৈ সময় দিছোঁ সকলোৱে কথা পাতক এটাই উদ্দেশ্য এই ভুলবিলাক আমি মাৰিবলৈ চেষ্টা কৰিম জিলা সভাপতি হিচাপে মৰো য'ত যিখিনি ভুল আছে আগন্তুক সময়ত সেইখিনি আমি মাৰি লৈ ৰাইজৰ ওচৰত আমি কি ভুল কৰিছোঁ কৰ্মীৰ ওচৰত কি ভুল কৰিছোঁ সেইখিনি নোহোৱাকৈ আগত সময়ত যাতে ছাব্বিছৰ নিৰ্বাচনত গৌৰৱ গগৈ দেৱব্ৰত শইকীয়াৰ নেতৃত্বত আমি এখন সবল চৰকাৰ কৰিব পাৰোঁ তাৰ বাবে আজিৰ এই পৰ্যালোচনা আৰু সম্বৰ্ধনা সভাখন আমি চামত আয়োজন কৰিছে আৰু আপোনালোকে দেখিছে স্বতস্ফূতভাৱে আমাৰ অকল কৰ্মকৰ্তাসকল আৰু প্ৰতিদ্বন্দ্বীসকল আহোঁতে এটা বৰ ধুনীয়া এটা পৰিৱেশ কৰ্মী কংগ্ৰেছৰ টিহু সমষ্টিত যথেষ্ট আছে এইবাৰ এখন গৌৰৱ গগৈ ডাঙৰীয়াই কোৱাৰ দৰে যুঁজ হ'ব সবল যুঁজ হ'ব আৰু এই যুঁজত সঁচাৰ জয় হ'ব আৰু মিছাৰ পৰা জয় হ'ব এইটো বিষয়ত মই মতামত দিব লগা নাই দুজন ডাঙৰ নেতাৰ যুদ্ধ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু গৌৰৱ গগৈ ডাঙৰীয়াৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই প্ৰশ্ন সোধে আকৌ উত্তৰটোও নিজে দিয়ে গতিকে উত্তৰ গৌৰৱ গগৈ ডাঙৰীয়াই নিদিয়ে এবাগে কয় দহ ছেপ্টেম্বৰত মই সকলো ক'ম যিহেতু দহ ছেপ্তেম্বৰত তেখেতে সকলো ক'ম বুলি কৈছে আমাৰ নেতাজনে কৈছে মই তেতিয়ালৈকে ৰৈ দিছোঁ যদি মই দোষী হয় মোৰ ব্যৱস্থা ল'ব লাগে বাকী মই এজন আইনৰ আৰু এজন পলিটিকেল ছায়েন্সৰ ষ্টুডেণ্ট হিচাপে এটা সম্য জ্ঞানেৰে এটা কথা কওঁ আপোনালোকে জানে কেন্দ্ৰীয় সূচী আৰু ৰাজ্যিক সূচী আমাৰ সংবিধানৰ কিছুমান নিয়ম আছে এই যিটো বিষয়ক লৈ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হৈহল্লা কৰি আছে এইটো কেন্দ্ৰীয় সূচীৰ বিষয় আৰু যিখন লোকসভাৰ তেওঁ গৌৰৱগবি ডাঙৰীয়া উপদলপতি যদি তেখেতে পাকিস্তানৰ লগত দুহেজাৰ বাৰ তেৰ চনত জগৈ পাকিস্তানত ইমান ডাঙৰ দুৰ্ঘটনা ঘটনা কৰি থৈ আহিছে তাৰ যদি আই এছ এ ট্ৰেইনিং লৈ আহিছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কোৱা ধৰণে কৈছোঁ মই তেনেহ'লে আজিও সংসদত সোমাবলৈ যি অধিকাৰকণ দি থৈছে ভাৰতবৰ্ষৰ হোম মিনিষ্টাৰ অমিত শ্বাহলৈ হিমন্ত বিশ্ব ডাঙৰীয়া আঙুলিটোয়াই কথা কৈ আছে গমেই পোৱা নাই আচলতে এই কথাখিনি কৈ থাকোঁতে ভাৰতবাসী এটা কথা বুজি উঠিছে যে বিফল গৃহমন্ত্ৰী অমিত শ্বাহ বিফল বৈদেশিক মন্ত্ৰী বিফল প্ৰধানমন্ত্ৰী কাৰণ যদি সফল হ'লেহেঁতেন আজি গৌৰৱ গগৈ ইমান ডাঙৰ ক্ৰাইম কৰাৰ পিছত তেওঁ সংসদত নহয় কংগ্ৰেছ দলৰ সভাপতি নহয় আজি তেওঁ কেন্দ্ৰীয় কাৰাগাৰত থাকিব লাগিছিল গতিকে এইটো এটা বকাচুটি এটা ৰাজনীতি ভাবিছিল যে এইখিনি কৈ থাকিলে গৌৰৱ গগৈ সভাপতি নিদিয়ে এ আই চি চিয়ে শুদ্ধ সময়ত শুদ্ধ বিচাৰ কৰিলে সময় আমাৰ হাতত ব'ল আমাৰ হাতত এতিয়া আমি গ'ল দিম আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া গ'ল কৈপিয়াৰ হৈ কিমান গ'ল বচাব পাৰে সেইটোৰ ওপৰত আগত নিৰ্বাচন হ'ল এজন এনেকুৱা যুঁজাৰু ব্যক্তি যিজন ব্যক্তিয়ে দলৰ অতি বেয়া সময়ত যেতিয়া মোক জিলা কংগ্ৰেছৰ সভাপতি তেখেতে দিছিল আমাৰ জিলা অফিচত আমি সোমাবই পৰা অৱস্থা নাছিল বহুত বেয়া আছিলে আমি যেনেকৈ থন ধৰাই উঠিছিলোঁ তেখেতৰ নেতৃত্বত তেখেতেও তেনেকৈ এ পি চি চি এখন খালী কমিটি পাইছিলে বহুত জিলাত সংগঠন নাছিলে আজি ভূপেন বৰা ডাঙৰীয়া ভাঙি গৈছে বুলি আমি নকওঁ যে তেখেত দুৰ্বল ভূপেন বৰাৰ দৰে শক্তিশালী নেতা অসমত কম আছিল আজিও আছে আৰু মই ভাবোঁ ভূপেন বৰা ছাৰৰ সন্মুখৰ পৰা কাষৰ পৰা বহু ওচৰৰ পৰা পাইছোঁ ভূপেন বৰা ছাৰ মানসিকভাৱে বৰ সবল আৰু কেতিয়াও মুখ্যমন্ত্ৰীৰ আশাত তেখেতে ৰাজনীতি কৰা নাই বহু বছৰ এম এল এ হৈও তেখেতে মন্ত্ৰী নাপালে তেখেতে ক্ষোভ কৰা নাই গতিকে ভূপেন বৰা ডাঙৰীয়া কংগ্ৰেছৰ আইডিঅ'লজিত বিলিভ কৰে আৰু কংগ্ৰেছত থাকিব যুৱ কংগ্ৰেছৰ সভাপতি আছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি হৈছে লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছিল দলে তেওঁক যথেষ্টখিনি দিছে আজি নিৰ্বাচন কমিটিৰ চেয়াৰপাৰ্চন কেম্পেইন কমিটিৰ চেয়াৰমেন মানে আটাইতকৈ মুখ্য ভাৱ প্ৰেছিডেণ্টৰ পিছত গতিকে দলেও তেওঁক যথেষ্টখিনি দিছে আৰু ভূপেন বৰাই দলক দিছে আৰুগত সময়ত মই ভাবোঁ ভূপেন বৰা ডাঙৰীয়াই গৌৰৱ গগৈ ডাঙৰীয়া দেৱব্ৰত স্বীকাৰ ডাঙৰীয়াৰ হাতত ধৰি কংগ্ৰেছৰ চৰকাৰ আনিব গগৈ ডাঙৰীয়াই ভালকৈ কৈছে হিমন্ত বিশ্ব শৰ্মা প্ৰাইভেট লিমিটেড কোম্পেনী গোটেই এটা পৰিয়ালকে লাগে এটা পৰিয়ালৰ নিজৰ ৱাইফ আৰু ল'ৰাৰ নামৰ কোম্পেনীক লাগে সহাতে বাওঁহাতে দুজন নেতা থাকে এজন নলবাৰীৰ এজন নগাঁৱৰ জাগিৰোডৰ গতিকে আপোনালোকে ভালকৈ জানিব কংগ্ৰেছ দলটো কেতিয়াও প্ৰাইভেট লিমিটেড নাছিল কেতিয়াও প্ৰাইভেট লিমিটেড নহয় প্ৰাইভেট লিমিটেড হোৱা হ'লে মোৰ দেউতাৰ নাম আপোনালোক কোনো নাজানে আজি মই কংগ্ৰেছ দলৰ প্ৰাৰ্থী আৰু জিলা কংগ্ৰেছৰ সভাপতি হ'ব নোৱাৰিলোঁহেঁতেন কেৱল জয়ন্ত মল্ল বৰুৱাহঁতে অলপ অধিক কংগ্ৰেছক এইকাৰণে সমালোচনা কৰে যিমানে বেছি কংগ্ৰেছক সমালোচনা কৰে বিজেপিত চাৰ্টিফিকেট আৰু নম্বৰটো বাঢ়ি যায় বুলি ভাবে গতিকে যিমান তেখেতসকলে বেছি কয় গৌৰৱ গগৈ ডাঙৰীয়াৰ এগেঞ্চটোত যিমান বেছি ক'লে সিমান বেছি ভোটত জিকিলে এইবাৰ গৌৰৱ গগৈ ডাঙৰীয়াক যিমান বেছিকৈ সমালোচনা কৰিব সিমানে মই কৈছোঁ আপোনালোকক আমাৰ কংগ্ৰেছৰ আসন গোটেই অসমত বৃদ্ধি পাব দলে জিলা পৰিষদ বনালে আজি কংগ্ৰেছ দলৰ দলৰ তৰফৰ পৰা আমাক সম্বৰ্ধনা জনাইছে মনটো খুব ভাল লাগিছে যিটো দলে মোক টিকট দিলে সেই দলটোৰ মজিয়াতে আজি মোক সম্বৰ্ধনা জনালে গতিকে মোৰ কাৰণে আজি খুব আনন্দৰ দিন আর মানে মোর তরফের মানে কংগ্রেস দলক আন্তরিক অভিনন্দন জ্ঞাপন করেছো রাতুল পাতুরি ডাঙরিয়াক আন্তরিক অভিনন্দন জ্ঞাপন করেছো আমি বারোটা জিলা পরিষদ ভিতর কংগ্রেসে জিলাপ হিসাবে মানে নির্বাচিত হয়েছো অকল কংগ্রেসে মোক ভোট দিয়া এনেকা নহয় মোক জাতি ধর্ম নির্বিশেষে প্রত্যেক মানুষে মোক ভোট দেরে মানে জিলা পরিষদ হয়েছ আর আগন্তুক ছাব্বিশের কথা যখন গম পাইছে গৌরব গগ হৈছে প্রেসিডেন্টের রাজনীতি বিশ্বপথ কিছু সলনি হয়েছে আর আপনাদের তিন মাস ধৈর্য আমাৰ আমার প্রদেশ কংগ্রেস কমিটির আমাৰ যখন কমিটি দেখিব অসমত সম্পূর্ণভাবে হোক তারপর দেখব গৌরবময় গৌরব গগৈ প্রেসিডেন্ট হওয়ার পিছত আমি আমার সাংগঠনিক কাম আমি করছি আজি আমার মিটিংতো আপনারা দেখিছে বহুত মানুষ আমার ইত্যাদি গতি আমি আশা রাখিছো আগন্তুক ছাব্বিশত আমি নলবারীর তিনও সমস্যা দখল করব সক্ষম হোক পশ্চিম নলবারীর ইসলামের